নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অসম চৰকাৰৰ কেবিনেটত লোৱা নিযুক্তি পৰীক্ষাত অনিয়ম সংক্ৰান্তত যথেষ্ট গুৰুত্বপূৰ্ণ কিছু পদক্ষেপ গ্ৰহণ কৰিছে, কঠোৰ হৈছে বন্ধুসকল অসম চৰকাৰ। আৰু পৰীক্ষাত অহত উপায় ল'লে কঠোৰ শাস্তি প্ৰদান কৰা হ'ব, কাৰাবাসৰ লগতে 10 কোটি টকা পৰ্যন্ত জৰিমনা বিহা হ'ব, লগতে থাকিব আৰু যথেষ্ট কঠোৰ নিয়মাৱলী, নিযুক্তি পৰীক্ষাত অনিয়ম নচলিব অসম চৰকাৰৰ সকিয়নি। বন্ধুসকল, সবিশেষ তথ্য আপোনালোকক এই ভিডিঅ'টো জনাব চেষ্টা কৰিম। মূল ভিডিঅ'টোলৈ একবাৰৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিত পাবলৈ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো যদি ফেচবুকত চাইছে পেজটোত অৱশ্যে এটা ফ'ল' দি ৰাখিব। পৰীক্ষাত অহত উপায় অৱলম্বন কৰা সন্দৰ্ভত জাৰি কৰা অধ্যাদেশক লৈ সংবাদ মেল মুখ্য শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ। APSCৰ পৰা টেটলৈ প্ৰযোজ্য হ'ব এই ব্যৱস্থা। পৰীক্ষাৰ্থী আৰু সহায়কৰ 3 বছৰলৈ হ'ব কাৰাদণ্ড, 1,00,000 টকাৰ জৰিমনাৰ লগতে 3 বছৰলৈ পৰীক্ষাত বহাৰ অনুমতি বাতিল, প্ৰশ্নকাকত লীক বা বিক্ৰীৰ ক্ষেত্ৰত 10 কোটি টকা পৰ্যন্ত জৰিমনা বিহা হ'ব, দিয়া হ'ব 10 বছৰলৈ কাৰাদণ্ড, ৰাজ্য চৰকাৰ বা ৰাজ্য চৰকাৰৰ দ্বাৰা অনুমোদিত পৰীক্ষাত প্ৰযোজ্য হ'ব অধ্যাদেশ। বিতংভাৱে আপোনালোকক বুজাই দিছোঁ তথ্যখিনি। পৰীক্ষাত অহত উপায় ল'লে কঠোৰ শাস্তি, কাৰাবাসৰ লগতে 10 কোটি টকা পৰ্যন্ত জৰিমনা। কেবিনেটৰ সিদ্ধান্ত ব্যাখ্যা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ। নিযুক্তি পৰীক্ষাত অহত উপায় অৱলম্বন কৰিলে 3 বছৰ পৰ্যন্ত কাৰাবাসৰ লগতে 1,00,000 টকালৈকে জৰিমনা। প্ৰশ্নকাকত ফাদিল কৰা উত্তৰ বেলেগে লিখা, পৰীক্ষা কেন্দ্ৰৰ বাহিৰত পৰীক্ষা অনুষ্ঠিত কৰা, প্ৰশ্নকাকত ক্ৰয় বিক্ৰয় কৰা, ছপা কৰা আদি অপৰাধৰ ক্ষেত্ৰত 5 বছৰৰ পৰা 10 বছৰ পৰ্যন্ত কাৰাবাসৰ লগতে 2,00,000 পৰা 10 কোটি টকা পৰ্যন্ত জৰিমনা। মন্ত্ৰীৰ পৰা জ্যেষ্ঠ চৰকাৰী বিষয়া পৰ্যন্ত লাভ কৰা উপহাৰ ৰখাৰ বাবে তোষাখানা স্থাপন। নিযুক্তি পৰীক্ষাত অহত উপায় অৱলম্বন কৰিলে অভিযুক্তই 3 বছৰ পৰ্যন্ত কাৰাবাসৰ লগতে 1,00,000 টকালৈকে জৰিমনা ভৰিব লাগিব। এই সন্দৰ্ভত অসম চৰকাৰে আনিছে অৰ্ডিনেন্স। মঙ্গলবাৰে জনতা ভৱনত এখন সংবাদমেল সম্বোধন কৰি এই কথা সদৰি কৰে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰে। নিযুক্তি পৰীক্ষাত অহত উপায় অৱলম্বন কৰিলে অভিযুক্তই 3 বছৰ পৰ্যন্ত কাৰাবাসৰ লগতে 1,00,000 টকাকৈ জৰিমনা ভৰিব লাগিব। সোমবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত অনুষ্ঠিত ৰাজ্যিক কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। তাৰে 3টা সিদ্ধান্ত সন্দৰ্ভত সংবাদমেলযোগে সবিশেষ ব্যাখ্যা আগবঢ়ায় শিক্ষামন্ত্ৰীগৰাকীয়ে। তেওঁ কয় যে নিযুক্তি প্ৰক্ৰিয়াত আৰু অধিক সংস্কাৰ সাধনৰ বাবে ৰাজ্যিক কেবিনেটে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। এই সন্দৰ্ভত অৰ্ডিনেন্স অনা হৈছে। এই অৰ্ডিনেন্স অনুসৰি নিযুক্তি পৰীক্ষাত অহত উপায় অৱলম্বন কৰিলে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগিব। অসম ৰাজ্যিক লোকসেৱা আয়োগে অনুষ্ঠিত কৰা পৰীক্ষাৰ পৰা আৰম্ভ কৰি টেট পৰীক্ষালৈকে সকলোতে এই অৰ্ডিনেন্স প্ৰযোজ্য হ'ব। পৰীক্ষাত অহত উপায় অৱলম্বন কৰা পৰীক্ষাৰ্থী 3 বছৰ পৰ্যন্ত কাৰাবাস খোৱাৰ লগতে 1,00,000 টকা পৰ্যন্ত জৰিমনা হ'ব। তেওঁ লগতে কয় যে দ্বিতীয়তে প্ৰশ্নকাকত ফাদিল কৰা উত্তৰ বেলেগে লিখা, পৰীক্ষা কেন্দ্ৰৰ বাহিৰত পৰীক্ষা অনুষ্ঠিত কৰা, প্ৰশ্নকাকত ক্ৰয় বিক্ৰয় কৰা, ছপা কৰা আদি বিভিন্ন অপৰাধৰ ক্ষেত্ৰত প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে জড়িতসকলক আইনৰ ধাৰা অনুসৰি 5 বছৰৰ পৰা 10 বছৰ পৰ্যন্ত কাৰাবাসৰ লগতে 10,00,000 পৰা 10 কোটি টকা পৰ্যন্ত জৰিমনা বিহা হ'ব। অহত উপায়েৰে পৰীক্ষাত জড়িত হোৱা সকলোৱে দোষী হ'ব আৰু অপৰাধৰ ধাৰা অনুসৰি শাস্তিৰ সন্মুখীন হ'ব লাগিব। তেওঁ এই ক্ষেত্ৰত অধিসূচনা জাৰি হোৱাৰ লগে লগে বলবৎ কৰা হ'ব বুলি কয়। কেবিনেটৰ আন সিদ্ধান্তৰ প্ৰসংগত তেওঁ কয় যে মন্ত্ৰী বিধেয়ক চৰকাৰী জ্যেষ্ঠ বিষয়া নিগম নিকায়ৰ অধ্যক্ষই বাহিৰলৈ গ'লে 2,000 টকা বেছি মূল্য লাভ কৰা বিভিন্ন উপহাৰ চৰকাৰক জমা দিব লাগিব। 2,000 টকা তথা তাৰ ফলৰ মূল্যৰ উপহাৰ নিজে ৰাখিব পাৰিব। পদবীৰ বাবে লাভ কৰা উপহাৰ তেওঁলোকৰ ব্যক্তিগত নহয়, সেই উপহাৰ অসম চৰকাৰৰ। ইয়াৰ বাবে কৰা হ'ব তোষাখানা, য'ত এই উপহাৰসমূহ মজুত ৰখা হ'ব। আনহাতে উপহাৰসমূহৰ মূল্য নিৰ্ধাৰণৰ বাবে থাকিব বোৰ্ড। উপহাৰ নিজৰ লগত ৰাখিব বিচাৰিলে 2,000 টকা বিনিয়োগ কৰি বাকী মূল্য তোষাখানা জমা দিব লাগিব। সময়ে সময়ে তোষাখানাৰ উপহাৰসমূহ নিলাম কৰা হ'ব। উপহাৰ নিলাম কৰি লাভ কৰা পুঁজি মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিত জমা কৰা হ'ব। তো বন্ধুসকল, কেবিনেটৰ এই সিদ্ধান্তত আপুনি কেনেকুৱা সন্তুষ্ট প্ৰকাশ কৰিব ভিডিঅ' কমেণ্ট ছেকশ্যনত জনাব পাৰে। আজিলৈ এৰিছোঁ, ধন্যবাদ।